আমার হাতত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। কামপুৰত ছিঙিল কপিলি প্ৰেমজান মথাউৰি। হানডঙৰ বান্ধ খুলি দিয়াত কপিলি জলস্তৰ বৃদ্ধি পোৱাত কামপুৰ গোখাইগাঁও প্ৰেমজান মথাউৰি ছিঙি নিলে কপিলিৰ বাঢ়নি পানীয়ে। বিগত বৰ্ষত দুটাকৈ প্ৰলয়ংকাৰী বানে গোখাইগাঁৱৰ প্ৰেমজান মথাউৰি ছিঙি নিয়াৰ পাছতে মেৰামতিৰ নামত কেইগাড়ীমান মাটি পেলাই দায়িত্ব সামৰে বিভাগে, যাৰ বাবে এতিয়া পুনৰ বানৰ কবলত নৈপৰীয়া ৰাইজ। বাঢ়নী পানীয়ে প্লাবিত কৰিব কামপুৰ ৰাজচক্ৰৰ কেইবাখনো গাঁও। কামপুৰ প্ৰেমজানৰ ভগ্ন মথাউৰি পৰিদৰ্শন ৰহা সমষ্টিৰ বিধায়ক শশীকান্ত দাস আৰু নগাঁৱৰ উপায়ুক্ত নৰেন্দ্ৰ কুমাৰ ছাহৰ, তেওঁলোকৰ লগত সংগ দিয়ে কঠীয়াতলী উন্নয়ন খণ্ডৰ খণ্ড বিষয়াগৰাকীৰ লগতে কামপুৰ ৰাজচক্ৰ বিষয়াগৰাকীয়ে। উল্লেখ যে পুৱা ভাগত গোখাইগাঁৱৰ প্ৰেমজানৰ মথাউৰিটো ছিঙি যোৱাত শংকিত হৈ পৰিছে অঞ্চলটোৰ ৰাইজ। ইফালে কুকুৰীবাৰী টিংগাঁও সংযোগী পথৰ ওপৰেৰে পানী বাগৰত প্ৰায় 30খন গাঁও বানৰ কবলত পৰাৰ শংকা। নিউজ ডেস্ক ৰিপৰ্ট, অল আসাম নিউজ 30। বান্ধটো ভাঙি গ'ল, কি ক'ব এই ক্ষেত্ৰত? এই ক্ষেত্ৰতো আপোনাৰ ক'বলগীয়া বহুত ডাঙৰ কথা আছে। চৰকাৰ হেমাহি কাৰণে বান্ধটো আজিৰ পৰা আপোনাৰ 12 মাহৰ আগতে বান্ধটো ভাঙিলে, যোৱা বছৰ ভাঙিলে, 22 চনত ভাঙিছে আৰু। তেখেতলোকে ক'লে আমি 3 মাহৰ পিছত বা 4 মাহৰ পিছত আপোনালোকে বান্ধটো সৰকালি আহক আৰু বান্ধটো লগালক। আমি শিল বানে হওক বা এইটো ENDD বানে হওক, কাৰণ এইটো আপোনালোকৰ এই ওচৰৰ মানুহৰ ক্ষতি নহয়, এই বান্ধটোৱে হাজাৰ হাজাৰ গাঁও নষ্ট কৰে। সেইকাৰণে আমি অহা বছৰৰ ভিতৰত বা 3-4 মাহৰ ভিতৰত মাৰি চেছ কৰি দিম। কিন্তু আজি 3-4 মাহ নহয়, আজি 1 মাহৰ আগত আহি পেলাই ক'লে এই বান্ধটো মাৰিম। ওচৰৰ মানুহক সুধিলে বান্ধটো কেনেকৈ মাৰিলে ভাল হ'ব, আমি কৈছিলোঁ যে বান্ধটো আপোনালোকে ভালকৈ মাৰক, এতিয়া আমি মাটি এৰি দিম। প্ৰত্যেক মানুহে ইয়াত তামোল গছ, নাৰিকল গছ, চেগু গছ কাটি কাটি আপোনাৰ 11 মানে 50 জোপা 60 জোপা তামোল গছ, নাৰিকল গছ কাটি পেলাই এই বান্ধটো বনাই বনাই আহি পেলাই এই বান্ধ জেগা পালেহি। কিন্তু কি হ'ব, কণাহক কটান দিয়া নিচিনা, পিতলৰ খৰাহিত দিনা বাঁহৰ বাঁহ লগাই ঠিক তেনেকৈ চৰকাৰে এই কামটো সামৰণি মাৰিলে। মৰাৰ পাছত আজি এই অকণমান সামান্য পানী হৈছে, এইটো পানী ডাঙৰ পানী হোৱা নাই, কিন্তু ইয়াত থাকি ডাঙৰ পানী হৈছে, এই সৰু পানীতে বান্ধটো লৈ গৈছে। মাত্ৰ এতিয়া আৰম্ভ হৈছে, বাৰিষা আৰম্ভ হওঁতে এয়া হৈছে আৰু আছেই, আপোনাৰ আষাঢ় শাওণ ভাদ আহিন আছেই, আৰু কিমান ডাঙৰ পানী হ'ব পাৰে। কাৰণ এই আজি মাৰিম কালি মাৰিম, কালি এই মাত্ৰ যদি 4 মাহৰ আগত মাৰিলেহেঁতেন এনেকুৱা নহ'লহেঁতেন। আহি আহি একে মানে আপোনাৰ অন্তিম টাইমত এই বান্ধটো মৰাৰ কাৰণে আজি ৰাইজে এইটো ভুগিবলগীয়া হৈছে। ধন্যবাদ জনাম আমাৰ নগাঁও জিলা উপায়ুক্ত ডাঙৰীয়াক। তেখেতে যোৱা নিশা যেতিয়া বান্ধটো সৰিছিলে, এই খবৰটো পোৱাৰ লগে লগে তেখেতক আমি যোগাযোগ কৰিছিলোঁ। আৰু মই ধন্যবাদ জনাম আমাৰ ৱাটাৰ ৰিচোৰ্চ মিনিষ্টাৰ পীযুষ হাজৰিকা ডাঙৰীয়াক। তেখেতে এতিয়ালৈকে ৰাতিপুৱাৰ পৰা কেইবাবাৰো আমাৰ জিলা উপায়ুক্ত আৰু মোৰ লগতো তেখেতে টেলিফোনিকভাৱে যোগাযোগ ৰাখিছে আৰু তেখেতে খবৰ লৈছে যে আমাৰ মানুহৰ ঘৰত সোমাইছে নেকি, কিবাখিনি অসুবিধা হৈছে নেকি, সেইখিনিলৈকে গোটেইখিনি তেখেতে তাৰ পৰা তদাৰক কৰি আছে। আজি আমি আহি দেখিছোঁ এতিয়া বৰ্তমানলৈকে আমাৰ মানুহৰ ঘৰত সোমোৱা নাই, কিন্তু তথাপিতো আমি SDRF NDRF বা খাদ্য ৰিলিফৰ ব্যৱস্থা বা আমাৰ ৰেস্কিউ অপাৰেশ্যনৰ পৰা আৰম্ভ কৰি যিমানখিনি ব্যৱস্থা হয় তাৰ কাৰণে আমি জিলা প্ৰশাসন আমি সকলো প্ৰস্তুত আছোঁ। কিন্তু কথা হৈছে আমি যোৱা সময়খিনিত এইটো আমি MGNREGAৰ জৰিয়তে আমি এটা টেম্পৰেৰী এটা প্ৰটেকশ্যন এটা ব্যৱস্থা কৰিছিলোঁ, কিন্তু এইটোৱে নহ'বগৈ। আমি ইয়াৰ পৰৱৰ্তী সময়ত আমাৰ জলসম্পদ বিভাগৰ মন্ত্ৰী শ্ৰদ্ধাৰ পীযুষ হাজৰিকা ডাঙৰীয়াৰ লগত আলোচনা কৰি ইয়াত জিঅ'বেগ আৰু আমি বোল্ডাৰ প্ৰটেকশ্যন দি পেলাই আমি যাতে পাৰ্মানেণ্টলি যাতে এইটো যাতে কৰিব পাৰোঁ তাৰ কাৰণে আমি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিম। ঠিক আছে, আহিলে পৰিদৰ্শন কৰিলে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব? আজি আমি আমাৰ প্ৰেমজান ঠাইত আহিছোঁ আৰু তাত আমাৰ এগ্ৰি বণ্ডৰ কাম কৰিছিলোঁ মনৰেগাৰ এইটো তলত, তাত আমি পাৰ্মানেণ্ট কাম কৰিব নোৱাৰোঁ, এইকাৰণে এতিয়া অলপ ব্ৰিজ হৈছে 5 মিটাৰৰ এইটো। আমি জইণ্ট ভিজিট ৱাটাৰ ৰিচোৰ্চেছ আৰু PNRD ইঞ্জিনিয়াৰ লগত আজি বা কালি কৰাইলোঁ, তাৰ পাছত এইটো কেনেধৰণে পাৰ্মানেণ্ট ব্যৱস্থা ল'ব লাগে এইটো আমি ইয়াত প্লেনিং কৰিম। আমাৰ আৰু কপিলিৰ কাৰণে এটা ডাঙৰ ষ্টাডি চলি আছে, এইটো ষ্টাডিৰ ৰিপৰ্ট অতি সোনকালে আহি যাব, এইকাৰণে এই ইয়াৰ পাছত আমি পাৰ্মানেণ্ট চলিউশ্যন গোটেইকেইটা ষ্ট্ৰেচত কেনেধৰণে কৰিব পাৰোঁ এইটো ৰিপৰ্টছত হ'ব। প্ৰেমজানৰ এটা কথা হ'ল যে এইটো আটাইতকৈ ৰিভাৰ চেনেলত আটাইতকৈ ওচৰত আছে, এইকাৰণে তাত স্কিম কৰা, তাত কাম কৰা অলপ টেকনিকেল চেলেঞ্জিং থাকে, কিন্তু আমি অতি সোনকালে এটা প্লেনিং কৰি এইটো ওপৰত পঠাই দিম। আমাৰ লগত সন্মানীয় ৰহা সমষ্টিৰ বিধায়ক মহোদয় আছে, তেখেতক মই কৈছোঁ, তেখেতেও ভিজিট কৰিছে আৰু আমি ৰিলিফ ৰেস্কিউ
এই কারণে আমি গোটেকিটা সাজু আসো আমার রিলিফ ক্যাম্প ওসর আছে আমি মানুষক অবেয়ার করে আসো মানুষক ওয়ার্নিং মেসেজ দিয়ে আসো আর আমি গোটেকিটা রাইজর কারণে আমি সাজু আসো আর সকলকে এই সময়ত এই বিপদার সময়ত আমি আমার ফলর পরা আমি রেডি হবলৈ আহ্বান জানাইছো। স্যার রাইজর পরা অভিযোগ আছে মনরেগার কারণে মনরেগাত আমি অকল কচ্চা কাম করিব পারো তাত আমি জিও ব্যাগ বা বোল্ডার পিচিং কাম করিব নোৱাৰো অকল আনস্কিল্ড ওয়ার্ক করিব পারো এই কারণে আমি চেষ্টা চলাইছিল যে মনরেগার তলতে এইটো কাম হয়ে যায় কিন্তু এতিয়া রিভার ফ্লোটো আটাইতকে বেশি আছে এই কারণে এইটো পড়া নাই এইটো সিঙ্গিছে কিন্তু পাঁচ মিটার ব্রিজ হয়েছে এইটো পানি যেতিয়া নামিব তেতিয়া আমি কাম টেম্পোরারি কাম আকো এবার করে দিন যেতিয়া নেক্সট ফ্ল্যাশ আইব তেতিয়া এইটো নিসিঙ্গে এই কারণে এফেক্টেড মানুষের কারণে দৌড়িভাবে কিবা লসে নাকি এতিয়ালৈকে মানুহৰ ঘৰত পানী হোৱা নাই কিন্তু আমাৰ লেভেলটো বাঢ়ি আছে এইকাৰণে যদি দৰকাৰ হয় তেতিয়াহ'লে ৰিলিফৰ কাৰণে আমি ৰেডি আছোঁ এনিমেল ফৰ্ডাৰৰ কাৰণে আমি ৰেডি আছোঁ আৰু আমাৰ যদি ঘৰৰ পৰা যাবলগীয়া হয় ৰিলিফ কেম্প তেতিয়াহ'লে ৰিলিফ কেম্পত আমি গোটেইকেইটা ব্যৱস্থা কৰিছোঁ। থেংক ইউ।